নমস্কাৰ শ্ৰী জললৈ সকলোকে জনাইছোঁ স্বাগতম লগতে নবহাগৰ শুভেচ্ছা আপোনালোক সকলোলৈকে এয়া ৰাতিপুৱাতে ঘৰৰ সকলোকে সেৱা সত্ৰ কৰি তাৰপাছত ওলালোঁ আকৌ আমাৰ সকলো জ্যেষ্ঠকে সেৱা কৰিবৰ কাৰণে আৰু তাৰপিছত এয়া গৈ পালোগৈ খুৰাহঁতৰ ঘৰ তাত সকলো ইমান বেছি ব্যস্ত হৈ আছে বিহুৰ দিনা এইফালে বৰমায়ে কাপোৰ চিলাই আছে আৰু টিকলিও মোৰ লগ এৰি দিয়া নাই তাই গম পাইছে মই ক'বালৈ যাম বুলি তাৰপিছত এয়া তাইক লৈ পেলাই আকৌ আহিলোঁ ঘৰলৈ আহি আকৌ সাউতকৈ ইয়াৰ গিফ্ট এটা পেক কৰি ল'লোহি আৰু তাৰপিছত মায়ে মই আগফালে বহোঁ মানে আহিলে আমাৰ অকণমানি হুঁচৰি দল এটা ইমান যে ধুনীয়াকৈ নাচে ইহঁতে অৱশ্যে আমাৰ সময়বোৰলৈ বৰকৈ মনত পৰে আৰু সৌৱা টিকলি এনেকৈ অহা যোৱা চলি থাকে আৰু এই 7 বিহুৰ ভিতৰত অৱশ্যে মানুহৰ বিহুৰ দিনা আমাৰ ঘৰত বহুত বেছি ব্যস্ততা হৈ থাকে আৰু তাৰ মাজতে এপাক গ'লোঁ সাউতকৈ টাউনলৈ আৰু তাতো সকলোকে সেৱা সত্ৰ কৰি আহিলোঁ আহি পেলাই দেখিলোঁ আকৌ ইফালে আমাৰ টিকলিহঁতে ৰীল বনাই আছে সিহঁতে যে ৰীলবোৰত ইমান ধুনীয়াকৈ নাচে বা ইমান ধুনীয়াকৈ এক্টিং কৰে সিহঁতৰ লগতে লাগি ইয়াৰ ৰীল বনাবলৈ আহিলোঁ যদিও আমি ডাঙৰকেইজনী আকৌ ৰৈহে থাকিলোঁ যিহেতু নাজানো সিহঁতৰ দৰে কৰিবলৈ আমি তথাপিও আৰু সিহঁতৰ লগতে বিহু বুলি এপাক মাৰিলোঁ আৰু তেনেকুৱাতে আকৌ আমাৰ বা আহি পালেহি বিহু বুলি খুব কম সময়ৰ কাৰণে যদিও সকলোৰে বহুত ফূৰ্তি আৰু ইফালে আকৌ জেতুকাৰ সমান্তৰালকৈ মেহেন্দিৰ পৰ্বও চলি থাকিলে মিহিকৈ আৰু আবেলিলৈ আহিলে মোৰ লগৰখিনি আৰু মায়ে সৌৱা আপ্যায়ন কৰাত লাগি আছে কাষতে মই বহি আছোঁ আৰু আটাইতকৈ জমনি কথাটো হ'ল আলহীৰ লগত বহি থকাৰ মাজে মাজে আকৌ এইফালে যাওঁ হুঁচৰি দলৰ ওচৰলৈ মানে চবফালে মিলাই থাকোঁ আৰু এইফালে আকৌ সন্ধিয়া আহিছিলে মোৰ আৰু এজন লগৰ বিহু বুলি এনেকৈ সকলোকে লগ পাই একেলগে খুব বেছি ভাল লাগিল যিহেতু আজিকালি সকলো নিজৰ দুনিয়াত ব্যস্ত বাৰু যি হ'লেও এইফালে আকৌ আমাৰ কথাৰ মহলা চলি থাকিল মাজে মাজে আৰু এয়া আহিলে আমাৰ ডাঙৰ হুঁচৰি দলটো এনেই এবাৰ গণি চালে 10টামান দল হৈয়ে যায় প্ৰায় ইমানেই হুঁচৰি দল আহে গতিকে সেইবাবে আমাৰ বহুত বেছি ভাল লাগে বিহুটো আৰু একেবাৰে শেষত এয়া এপাক নাচি দিলোঁ বিহু বুলি আৰু সেৱা ল'লোঁ সকলোৰে মুঠৰ ওপৰত যোনেই যি নকওক কিয় গাঁৱৰ বিহু সদায় বিশেষ সদায় সুকীয়া সদায় ভাল লগা পুনৰবাৰ সকলোলৈ শুভেচ্ছা